Hello friends, Rani sisters delicious recipe lai apnalukok swagatam janalo. Aji moi ei video tut healthy salad recipe eta banabolai loisu. Salad pra bibhinno dhoronor protein, vitamin aru fiber paoa jay. Aru ji hokole nijor weight komabo khuje teulokor babe salad khubei upokari. So friends, ahokson chao salad recipe tu moi kene koi banalo. Salad banabolai eya moi eta horu akarot dio loisu, eta gajor loisu. এটা বিলাহী লৈছো অকণমান ধনিয়া পাত লৈছো অকণমান আদা লৈছো আৰু এটা নেমু লৈছো নেমু মই 4 ভাগৰ এভাগৰ ৰখিনি ব্যৱহাৰ কৰিম এতিয়া মই টিয় আৰু গাজৰখিনি বাকলি ৰৈ এনেকৈ টুকুৰা কৰি কাটি ললো লগতে বিলাহীখিনিও মই এনেকৈ টুকুৰা কৰি কাটি লৈছো আপোনালোকে নিজৰ পছন্দ অনুসৰি টুকুৰাবোৰ অকণমান ডাঙৰ বা ইয়াতকৈ অকণমান সৰু কৰিও কাটি ল'ব পাৰে লগতে বাকী উপকরণখিনি মই আপোনালোকক দেখুৱাই দিও ইয়া এখিনি মই গজালি ওলা কেঁচা বুট লৈছো বুটখিনি মই এৰাতিৰ বাবে পানী দিয়াই থৈ পিছিনাখন পানীখিনি পেলাই মই 3 ঘণ্টাৰ বাবে ঢাকনি দি থৈছিলো তেতিয়া খুব ধুনিয়া হৈ বুটখিনি গজালি ওলাই গৈছে আৰু এখিনি নেমু ৰখ লৈছো নেমু ৰখ মই 4 ভাগৰ এভাগ উলিয়াই লৈছো আৰু এখিনি ধনিয়া পাত মই কাটি ললো লগতে ইয়া 1 ইঞ্চি আটা মই বাকলিখিনি এৰুৱাই টুকুৰা কৰি কাটি লৈছো এতিয়া সালাদখিনি মিক্স কৰিলাম সালাদখিনি মিক্স কৰিবলৈ মই এটা বাটি লৈছো ইয়াতে প্ৰথমতে মই এয়া কাটি লোৱা গাজৰখিনি দিলাম আপোনালোকে জানানে গাজৰত ভিটামিন এ থকাৰ উপৰিও গাজৰে আমাৰ শৰীৰৰ পৰা ফেট কমাত সহায় কৰে গটিকে জি হকলে শৰীৰৰ পৰা ফেট কমাবলৈ খুজিছে তেওঁলোকে গাজৰ খাবই আৰু লগতে এয়া মই ইয়াতে টিয় দি দিছো টিয়হত 96% পানী থাকে আৰু লগতে ভিটামিন বি সি আৰু কে থাকে আৰু টিয়হে আমাৰ শৰীৰৰ পৰা ফেট কমাত সহায় কৰে লগতে মই বিলাহীও দি দিছো বিলাহীত এন্টিঅক্সিডেন্টছ থাকে আৰু এয়া গজালি উলা বুট দিছো মই গজালি উলা বুটত প্ৰচুৰ পৰিমাণে ফাইবাৰ প্ৰটিন আৰু জিংক থাকে আৰু লগতে এইখিনি মই নেমু ৰখ দিলো এতিয়া মই ইয়াতে কাটি লোৱা ধনিয়া পাতখিনি দি দিলো ধনিয়াই আমাৰ খাদ্য হজম হোৱাত সহায় কৰাৰ উপৰিও শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হোৱাতো সহায় কৰে এয়া কাটি লোৱা আদাৰ টুকুৰাখিনিও মই ইয়াতে দি দিলোঁ এতিয়া মই ইয়াতে এয়া আধা চামুচ চাট মছলা দি দিছোঁ আৰু লগতে ইয়াতে মই আধা চামুচ এয়া গোটা জালুকৰ গুড়িও দি দিলোঁ আৰু ইয়াতে মই এয়া আধা চামুচ নিমখ দি দিছো নিমখ আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দি ল'লে হ'ল লগতে মই ইয়াতে 1 চিকুট ক'লা নিমখ দি দিম এনেকৈ চালাদত অকণমান ক'লা নিমখ দিলে চালাদখিনি খাবলৈ খুবেই ভাল লাগে এতিয়া আটাইখিনি উপকৰণ মই চামুচ এখনেৰে ভালদৰে মিক্স কৰি ল'ম এনেকৈ বনোৱা চালাদত প্ৰটিন ভিটামিন আৰু ফাইবাৰ সকলোখিনি একেলগে পোৱা যায় গতিকে এয়া চালাদ আমাৰ শৰীৰৰ কাৰণে খুবেই উপকাৰী চ' ফ্ৰেণ্ডছ এয়া চালাদ ৰেডি হৈ গ'ল দেখিলে নহয় বনাবলৈ একেবাৰে সহজ গতিকে আশা কৰিছোঁ আপোনালোকেও বনাবলৈ চেষ্টা কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি দিব আৰু যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিব যাতে আমাৰ আগন্তুক ৰেচিপিবোৰৰ ন'টিফিকেশ্যন পাই থাকে থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' টেক কেয়াৰ